যুবকৰ গণপ্ৰহাৰক লৈ উত্তাল মণিপুৰ। গণপ্ৰহাৰত জড়িত 5 জনক গ্ৰেপ্তাৰ, পলাতক 8 জনক চিনাক্ত। গণপ্ৰহাৰৰ ঘটনাক মুখ্যমন্ত্ৰী এন বীৰেন সিঙৰ ধিক্কাৰ, প্ৰতিটো দোষীক কঠোৰ শাস্তি দিয়াৰ ঘোষণা। মণিপুৰৰ পশ্চিম ইম্ফল জিলাৰ থাৰৈজামত জঘন্য ঘটনা। বাইক চুৰিৰ চেষ্টা কৰাৰ সন্দেহত মহম্মদ ফাৰুক খান নামৰ যুৱকজনক উদণ্ড লোকৰ ভয়ংকৰ আক্ৰমণ। একাংশ স্থানীয় লোকে বহু সময় ধৰি বাঁহ লাঠিৰে উধাই মুধাই কোবালে যুৱকক। মুমূৰ্ষ অৱস্থা পোৱাৰ পিছতো যুৱকক ৰেহাই নিদিলে উন্মাদৰ দলে। যুৱকৰ নিথৰ দেহতো চলিল বিভৎস আক্ৰমণ। উন্মাদৰ আক্ৰমণত ঘটনাস্থলীতে মৃত্যু মহম্মদ ফাৰুক খানৰ। দলটোৱে ভাঙি চূৰ্ণ বিচূৰ্ণ কৰিলে ফাৰুকৰ সৈতে দুই বন্ধুৱে লৈ অহা গাড়ীখনো। দুই বন্ধুৰ সৈতে মিলি ফাৰুকে বাইক চুৰিৰ সন্দেহ কৰি খেদি আহিছিল থাৰৈজামৰ একাংশ লোক। কিন্তু দুই বন্ধু পলাই হাৰিল যদিও উন্মাদৰ দলে কৰাত্ত কৰিলে মহম্মদ ফাৰুকক। 13 ছেপ্টেম্বৰ বৃহস্পতিবাৰৰ দিনা সংঘটিত এই বৰ্বৰ ঘটনাৰ দৃশ্য ভাইৰেল হ'ল ছ'চিয়েল মিডিয়াত। এই ভয়ংকৰ দৃশ্যৰ আধাৰতে মণিপুৰ আৰক্ষীয়ে ৰুজু কৰিলে গোচৰ। আইন হাতত তুলি লৈ কেৱল সন্দেহৰ ভিত্তিতে মহম্মদ ফাৰুকক হত্যা কৰা সৰ্বমুঠ 13টা দুৰ্বৃত্তক চিনাক্ত কৰিলে মণিপুৰ আৰক্ষীয়ে। গ্ৰেপ্তাৰ কৰিলে 5টা, পলায়ন 8টা দুৰ্বৃত্তৰ। গ্ৰেপ্তাৰ কৰা 5 দুৰ্বৃত্তৰ ভিতৰত আছে এজন IRBৰ জোৱান। আনহাতে গ্ৰেপ্তাৰ কৰা 5 দুৰ্বৃত্তৰ মুক্তিৰ দাবীত পশ্চিম ইম্ফল জিলাৰ একাংশ লোকে আক্ৰমণ কৰিলে পাঁচছৈ আৰক্ষী থানাত। উন্মত্ত লোকৰ আক্ৰমণত আহত হ'ল আৰক্ষীও। কিন্তু তাৰ মাজতে ঘটনাৰ 3 দিনৰ পিছত গণপ্ৰহাৰৰ বিষয়ত মুখ খুলিলে মুখ্যমন্ত্ৰী এন বীৰেন সিঙে। গণপ্ৰহাৰৰ ঘটনাক ধিক্কাৰ দিয়াৰ লগতে প্ৰতিটো দোষীক কঠোৰৰ পৰা কঠোৰতম শাস্তি দিয়াৰ কথা ঘোষণা কৰিলে মুখ্যমন্ত্ৰীয়ে। Now that is one of the most unfortunate and we strongly condemn such kind of barbaric act and the state government has already announced to the peoples of the state that we will not tolerate any kind of such mob lynching incident. So immediately we have pick up the all those involved in the mob lynching and a further investigation is on. And we will not spare a single one. We will punish according to law. মহম্মদ ফাৰুক খানৰ ন্যায় বিচাৰৰ দাবীত উত্তাল হৈছে থাওবাল জিলাৰ একাংশ লোক। থাওবালৰ লিলং হাউৰেবীৰ প্ৰতিবেশীৰ দাবী মহম্মদ ফাৰুক নিৰ্দোষী। বাইক চুৰিৰ সৈতে জড়িত নহয় MBAৰ ছাত্ৰ ফাৰুক। এতিয়ালৈকে গাড়ী অথবা বাইক চুৰিত ফাৰুক জড়িত থকাৰ কোনো প্ৰমাণ পোৱা নাই মণিপুৰ আৰক্ষীয়েও। সম্প্ৰতি পলাতক 8টা দুৰ্বৃত্তৰ লগতে আত্মগোপন কৰি থকা ফাৰুকৰ দুই বন্ধুৰ সন্ধানত আৰক্ষীয়ে আৰম্ভ কৰিছে অভিযান। ঘটনাস্থলীৰ পৰা পলায়ন কৰা ফাৰুকৰ দুই বন্ধুৰ ভাষ্যৰ আধাৰতে আগবাঢ়িব মণিপুৰ আৰক্ষীৰ তদন্ত। কিন্তু তাৰ মাজতে বিচাৰ অবিহনে একাংশ ৰাইজে আইন হাতত তুলি এজন নিৰীহ যুৱকক বৰ্বৰতাৰে কোবাই কোবাই হত্যা কৰা ঘটনাই কঁপাইছে সমগ্ৰ মণিপুৰ। মণিপুৰৰ পৰা নৰেন মেইটিৰ সহযোগত ব্যুৰো ৰিপৰ্ট, নিউজ 18, অসম, নৰ্থ ইষ্ট।